নমস্কার তো আজি এটা ভিডিও বনাইছো তো বেছি মানে বহুত মানে বহুত লম্বা হোৱা নাই ভিডিওটো তো ভিডিওটো চাই খুব ভাল পাব তো বন প্রথমে সকলকে মোৰ চেনেল স্বাগতম জনাইছো পিটমাল ব্লগছলৈ তো বলক নতুন ৰূপত নতুন কথা নতুন ভিডিও তো জীৱন জিন্দাবাদ তো সকলে চাই আছে মোৰ ভিডিও বিলাক তো আজি কোনো যদি নতুন কৈছে প্লিজ সাবস্ক্রাইবটো কৰিব আৰু লগতে সকলে মৰম স্নেহটো দি থাকিব তো মোৰ 500 সাবস্ক্রাইবার হৈ গল অলরেডি তো আজি মই মানে একচুয়ালি এখন নাটক কৰিছিলোঁ আমি পাঁচজনমান লগ লাগি তো এখন মঞ্চত মানে তো থামলেনখন চাই ভাবিছে আপোনালোকে যে আদৰুৱা জীৱনৰ ওপৰত তো চাওক আপোনালোকে নাটকখন আৰু কেনে লাগিল কমেণ্ট বক্সত জনাব আৰু লগতে আমি কোন জেগাত কৰিছিলোঁ ইতিমধ্যে আপোনালোকে এটা ব্লগ পাইছিলে সমন্বয় পুথিভঁৰালৰ দ্বাদশ বৰ্ষপতি অনুষ্ঠান বুলি তো তাত কৰিছিলোঁ আমি আমাৰ লগত আছিল জেচমিন পাহিবা লগতে মোৰ ভাইটি ৰাহুল আৰু মই মানে আজিজুৰ হয় একচুৱেলি মোৰ নাম আৰু এনে পিটমল ব্লগছ বুলি চিনি পায় বহুতে তো আপোনালোকে চাওক ভিডিঅ'টো শেষলৈ তো আজি এইখিনি ইমানতে তো আকৌ বেলেগ ব্লগ আহিব তো আপোনালোকক ভাল ভাল জেগা দেখুৱাম ভাল ভাল বস্তু দেখাই দেখিম তো আপোনাৰ জাষ্ট মৰম স্নেহ আশীৰ্বাদ দিলে হ'ল তো আজিলৈ জীৱন জিন্দাবাদ তো চাই থাকক। হেল্ল' হেল্ল' বা মই ৰাজে কৈ আছোঁ হে ভালে আছে নহয় মোৰ খবৰ একদম ভাল বা হেল্ল' বা মই অকণমান বিজি আছোঁ এখন মিটিঙত আছোঁ তো অকণমান পিছত মই ফোনটো কৰিম দিয়া তো বা এতিয়া ৰাখিছোঁ বা ভাল কাম কৰিব নোৱাৰি কিমান আশা কৰিছোঁ জানা তহঁতক লৈ আৰু এটা কথা কওঁ শুন মোৰ গাঁৱত এখন ঘৰ আছে এইবোৰ যে মই কাম কৰিছোঁ যাতে গম নাপায় জোনালী বা আৰু কস্তুৰী বা সিহঁতে বহুত মৰম ডাঙৰ শ্ৰদ্ধাৰে বহুত কিবা কিবি কৰিছে মোৰ কাৰণে তো কামটো হ'লনে নাই ঠিক আছে কিন্তু মোবাইলটো কাৰ মোবাইলটো